Hello friends, eAcademy tutorial channel আপোনালোকক স্বাগতম জনাইছো। সো আজি আমি ডিসকাস কৰিবলৈ লৈছো আসাম ইৰিগেশ্যন ডিপাৰ্টমেণ্টৰ যেটো সেকশন এসিস্টেন্টৰ পৰীক্ষাৰ কোৱেশ্চন পেপাৰ। এটো আজি 2 ফেব্ৰুৱাৰী আজি হৈছিল পৰীক্ষাটো। সো ইয়াৰে আপোনাৰ জিকেটা আপোনাৰ গুৰুত্বপূৰ্ণ প্ৰশ্ন মুহূৰ্তত আহি পৰিছে একেটা আপোনালোকৰ ওচৰত ডিসকাস কৰিব লৈছো। সো আহকচোন ভিডিওটো ষ্টাৰ্ট কৰো। ফাৰ্স্ট কোৱেশ্চন আহিছিল আপোনাৰ টিপু সুলতান was the ruler of টিপু সুলতান আপোনাৰ কোন জায়গাৰ রুলার আছিল এটো উঠিছে এটো মাইসুৰ হয়। নেক্সট মিৰাণ্ডা ইজ এ স্যাটেলাইট অফ মিৰাণ্ডাটো কিহৰ উপগ্ৰহ হয় এটো উঠিছে আমাৰ এটো আপোনাৰ আনসার ইউৰেনাছৰ এটো এটা স্যাটেলাইট হয়। ইউৰেনাছৰ টোটাল 5টা স্যাটেলাইট আছে তাৰ ভিতৰত এটো সবতকৈ ইয়ংগেষ্ট আৰু সৰু হয় এটো মিৰাণ্ডা। নেক্সট আহিছে আপোনাৰ ইন নেশনাল এমব্লেম Satyameva Jayate is taken from Satyameva Jayate আমাৰ যেটো ৰাষ্ট্ৰীয় প্ৰতীক হয় তাত Satyameva Jayate বুলি লিখা থাকে এটো কৰ পৰা লোৱা গৈছে এটো উঠিছে এটো আপোনাৰ মুণ্ডাকা উপনিষদ বুলি কোৱা হয় তাৰ পৰা লোৱা গৈছে এটো। নেক্সট এটা বহুত ইজি কোৱেশ্চন আহিছে যে ফাউন্ডাৰ অফ ফেসবুক এটো আমি সকলোৱে জানোৱে এটো হয় আপোনাৰ মাৰ্ক জুকাৰবাৰ্গ এটো এটা সহজ কোৱেশ্চন উঠি দিছে। নেক্সট আহিছে আপোনাৰ অৰুন্ধতী ৰয় was awarded with Booker Prize 1997 ত কৰা গৈছিল কোনখন কিতাপৰ কাৰণে কৰা গৈছিল ফৰ হোৱাট বুক এটো উঠিছে এটো হয় আপোনাৰ দি গড অফ স্মল থিংস বহুত ভাল কিতাপ হয় বহুত ধুনীয়া কিতাপ আৰু এইখন কিতাপৰ দ্বাৰাই তেখেতে আসলতে ষ্টাৰ্টিং হে হৈছিল সকলে মানে পৰিচিত হৈ পৰিছিল এখন কিতাপৰ দ্বাৰা। সো নেক্সট কোৱেশ্চন আহিছে আপোনাৰ ফেশ্বন ইনষ্টিটিউট অফ ইণ্ডিয়া ইণ্ডিয়াত আপোনাৰ ফেশ্বন ইনষ্টিটিউট কোনখন হয় হেতু নামটো উঠিছিল আপোনাৰ এটো আপোনাৰ নেশনাল ইনষ্টিটিউট অফ ফেশ্বন টেকনলজি বুলি কয় NIFT দিল্লীত আছে এটো এইখনৰ কথা উঠিছিল। নেক্সট আহিছে আপোনাৰ মৃত্যু বাহিনী ইন আসাম was formed by এটো পুষ্পলতা দাস হয় আৰু হয়তো আজি এটো অসমৰ আসাম ৰিলেটেড মানে কোৱেশ্চন এটা আহিলে আৰু হিষ্ট্ৰীৰ পৰা ক'ব লাগিব এটো ফ্ৰীডম ষ্ট্ৰাগলৰ সময়ত যোৱাকালিতো তেনেকুৱা আমি কোৱেশ্চন দেখাই নাই সো এটা কোৱেশ্চন আজি আহিছে। নেক্সট আহিছে আপোনাৰ এনাৰেল ৰিফাইনাৰী যেটো নুমৰিগড় ৰিফাইনাৰী বুলি কোৱা হয় এটো আপোনাৰ কোট লোকেটেড হয় কোনখন আসলতে ডিস্ট্ৰিক্টৰ কথা উঠিছিল এটো আপোনাৰ গোলাঘাট হয় গোলাঘাটত আছে এটো এনাৰেল ৰিফাইনাৰীটো। নেক্সট আহিছে আপোনাৰ জন্ডিস ইজ কজড ডিউ টু দি মালফাংশনিং অফ আসলে জন্ডিস যোনটো বেমাৰ হয় ন হেতু আপোনাৰ কিহৰ কাৰণে হয় কি আমাৰ কি অংগৰ কাৰণে সেই বিসংগতিৰ কাৰণে হয় এটো উঠিছে এটো আপোনাৰ স্পেশালি লিভাৰৰ কাৰণে হয়। সো নেক্সট কোৱেশ্চন আহিছে আপোনাৰ টাৰ্ম অফ লোকসভা মানে এটো এটা বৰ্তমান যেটো লোকসভা চলি আছে এটো মানে কিমান টাৰ্ম হয় এটো 17 টাৰ্ম হয় এটো আমাৰ। নেক্সট আহিছে আপোনাৰ ইন্টাৰনেশনাল ওমেন্স ডে ইজ সেলিব্ৰেটেড অন ইন্টাৰনেশনাল যেটো ওমেন্স ডে হয় এটো কেতিয়া সেলিব্ৰেট কৰা হয় এটো এভৰি ইয়াৰ 8 মাৰ্চত সেলিব্ৰেট কৰা হয়। নেক্সট আহিছে আপোনাৰ ফুল ফৰ্ম অফ সেন্সেক্সৰ ফুল ফৰ্ম উঠিছে এটো ষ্টক এক্সচেঞ্জ এণ্ড সেনসিটিভ ইনডেক্স যোনটো হয় হেতু আৰু ইয়াতে সেন্সেক্সৰ আপোনাৰ হেডকোৱাৰ্টাৰ যোনটো হয় ন এটো আপোনাৰ মুম্বাইত আছে। নেক্সট আহিছে আপোনাৰ নিউজ চেনেল ফাউণ্ডেড বাই অৰ্ণৱ গোস্বামী সকলোৰে পৰিচিত প্ৰথম তেখেতে টাইমছ নাওৰ আপোনাৰ এডিটৰ ইন চিফ আছিলে আপ টু 2016 তাৰপিছত আপোনাৰ এটো ৰিপাব্লিক টিভি বুলি এটো তেওঁৰ নিজৰে এটো আপোনাৰ চেনেল হে কৰিছে টিভি চেনেল আসলে নিউজৰ চেনেল হয় এটো। নেক্সট আহিছে আপোনাৰ নোবেল প্ৰাইজ ইজ গিভেন ইন দি ফিল্ড অফ নোবেল প্ৰাইজটো আপোনাৰ কি ফিল্ডত দিয়া হয় এটো দিছে এটো আমি জানোৱে যে ফিজিক্স কেমিষ্ট্ৰি মেডিচিন লিটাৰেচাৰ ইকনমিক্স আৰু পিস এটা দিয়া হয়। নেক্সট আহিছে আপোনাৰ ফুল ফৰ্ম অফ ISO ফুল ফৰ্ম উঠিছে এটো হয় আপোনাৰ ইন্টাৰনেশনাল ষ্টেণ্ডাৰ্ড অৰ্গেনাইজেশ্যন হেতু তাৰ আপোনাৰ পিছত আপোনাৰ গ্ৰীণ হাউস ইফেক্টৰ ওপৰত এটা কোৱেশ্চন আহিছিল একুৰেট কোৱেশ্চনটো নাই গতিকে আপোনালোকৰ জাস্ট মই কৈ থলো এটো টপিকৰ ওপৰত আহিছিল আৰু গ্ৰীণ হাউস ইফেক্ট কি হয় আপোনালোকে জানে যে সূৰ্যৰ পৰা যেতিয়া ৰশ্মিটো আহে পৃথিৱীত আপোনাৰ ৰেডিয়েট হয় ওপৰলৈ গুচি যায় কিন্তু আমাৰ বায়ুমণ্ডলত থকা কিছুমান গেছৰ কাৰণে যেতিয়া পৰিমাণটো বাঢ়ি যায় তেতিয়া মানে গোটেই হিটটো ৰেডিয়েট হৈ যাব নোৱাৰে ওপৰলৈ স্পেচলৈ আউটাৰ স্পেচলৈ তেতিয়া আপোনাৰ আমাৰ আউটাৰ স্পেচটো এটমস্ফিয়াৰটো বহুত ডাঙৰ হয় এটো গ্লোবেল ওয়াৰ্মিঙৰ সৃষ্টি কৰে আৰু এটো গ্ৰীণ হাউস ইফেক্ট হয়। নেক্সট আপোনাৰ ATM অথেন্টিকেশ্যন বাই কাষ্টমাৰ এটো ভাল এটা কমন কোৱেশ্চন আহিছে যে ATMৰ যেটো অথেন্টিকেশ্যন আপোনাৰ কাষ্টমাৰটা কেনেকৈ কৰে এটো সিম্পল আমাৰ জানো সকলোৱে জানো যে 4 ডিজিট এটা পিন থাকে আৰু এটো পিনটোৰ দ্বাৰা কৰিব পাৰে। সো আজি একেটা কোৱেশ্চন আহিছিল আপোনাৰ গুৰুত্বপূৰ্ণ কোৱেশ্চন। সো ভিডিওটো ভাল পালে লাইক কমেন্ট আৰু শ্বেয়াৰ কৰিব লগতে চেনেলটো সাবস্ক্ৰাইব কৰিব। সো থ্যাংক ইউ।